কুপটাং বন্ধুসকল, আজি মই ইউটিউবৰ এটা নতুন ভিডিঅ' বনাবলৈ লৈছোঁ। তাত আপোনালোকক এজোপা গছ দেখুৱাম, যিজোপা গছ আমি শিঙি মাছে ফুটিলে দৰৱ হিচাপে লগাওঁ বুলি কওঁ, দৰৱ হিচাপে ব্যৱহাৰ কৰোঁ, কিন্তু ইংলিছত তাৰ বেলেগ এটা নামেই আছে। সাধাৰণতে বাৰীতে হয় বনৰীয়াভাৱে, কিন্তু ইয়াক আপুনি যদি ভালভাৱে টাবত ৰুই দিয়ে তেতিয়া ইনডোৰ প্লাণ্ট বা আউটডোৰ দুয়োটা অৱস্থাতে ব্যৱহাৰ কৰিব পৰা যায়। কিন্তু ইনডোৰ প্লাণ্ট হিচাপে বেছি ভাল হয় বুলি কোৱা হয়, যিহেতু সেই গছজোপাক বেছি সূৰ্যৰশ্মি দৰকাৰ নহয়। সাধাৰণতে এই গছজোপা অলপ চেচুকীয়া জেগাতে হয়। এই গছজোপা হৈছে এইজোপা যিজোপা আমি ইনডোৰ প্লাণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ, টাবত দি দিলে ধুনীয়া হয়। এইবিলাক পাতিদৈ তলতে এই গছবিলাক হৈছে। ইয়াক ইংলিছৰ নামটো ডেভিল বেকবোন হিচাপে জনা যায়। নেটত চাৰ্চ কৰোঁতে এই নামটোৱে পাইছিলোঁ। এতিয়া এই গছজোপা মই আউটডোৰতে ৰুই থৈছোঁ, দুটামান টাবত দি থৈছোঁ, কিন্তু টাববিলাক যথেষ্ট সূৰ্য পোহৰ পৰি আছে বাবে ইয়াহাঁতৰ পাতবিলাক লেৰেলি গৈছে। সেই টাবটো মই দেখুৱাম। সাধাৰণতে ফাগুনৰ সময়ত এই গছজোপা পাতবিলাক লেৰেলিয়ে যায় আৰু এই গছজোপা পাতবিলাক সৰি যায়। যেতিয়া বহাগৰ সময় হয়, সাধাৰণতে ইভ অফ স্প্ৰিং টাইম বুলিয়ে ক'ব পাৰি, ইয়াৰ ৰঙা ৰঙা সৰু সৰু ফুল ওলায়, সেইটোও দেখিবলৈ যথেষ্ট ভাল লাগে। এতিয়া মই আপোনাক পাত এটা ভাঙি ছিঙি দেখুৱাম। এইটো চাওক, ইয়াৰ পৰা এটা আঠা ওলাইছে, ইয়াৰ ঠাৰিটো ভাঙি দিলে আঠাটোৱে ওলায়। এই আগভঙা ঠাৰিডোখৰ ৰুই দিলেও ইয়াৰ পৰা এটা নতুন গছ হৈ যাব। কিন্তু এই গছটো যে ইনডোৰ আউটডোৰ প্লাণ্ট হিচাপে ব্যৱহাৰ কৰা হয় বা ইয়াৰ ইংলিছৰ নামটো সম্পৰ্কে এইবিলাক কথা ক'বলৈ মই এই ভিডিঅ'টো বনোৱা নাই। বিশেষ এটা সৰুকালৰ স্মৃতিজড়িত ঘটনাৰ বিষয়ে ক'বলৈহে এই গছটো আপোনালোকক দেখুৱাইছোঁ। ঠিক আছে, এতিয়া মই কাহিনীটোকে কওঁ বুলি ভাবিছোঁ। জাষ্ট ইউটিউবৰ ভিডিঅ'বিলাক যেন তেন বনাবলৈ ট্ৰাই কৰিছোঁ। নাজানো মই দেখুৱা গছজোপা বা গছজোপাৰ লগত ৰিলেটেড কাহিনীটো ক'লে আপোনালোকে কেনেকুৱা পায়। যদি ভাল লাগে তেতিয়া ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। এতিয়া মই গছজোপাৰ পৰা ছিঙি অনা এই ডাল দুটা দেখুৱাইছোঁ। ইহঁতক এই টাব কেইটামান ৰাখি থৈছোঁ মাটি দি। ইয়াক ভাৰ্মিচ কম্প'ষ্ট আৰু বেলেগ ধৰণৰ টাবত ফুল ৰুবৰ বাবে যিখিনি প্ৰয়োজনীয় সামগ্ৰী দি পেলানি মাটিটো তৈয়াৰ কৰা হয় তেনেকুৱা বিশেষ একো দিয়া নাই। ইয়াতো শুকান গুৰি মাটিৰ অভাৱ বুলি ক'ব পাৰি। বানপানী উঠা জেগা মাটিবিলাকো কোলা চানিকীয়া দেখিছে নিশ্চয়। ইয়াতে মই যদি ডালটো ৰুই দিওঁ, ই অলপ দিন ইয়াক ধুনীয়াকৈ পানী চানি দিলে ইয়াতে ই মানে জীৱ বুলি ক'ব পৰা যায়। এইটো এটা আগুৰিছোঁ। এতিয়া এই ৰোৱাকেইটা ৰাখি পেলানি আপোনালোকক এইটো দেখুৱাইছোঁ। এইটো আঠা ওলাইছে। এই আঠাটোৱে আমাৰ দৰকাৰী, যিটো আমি দৰৱ হিচাপে ব্যৱহাৰ কৰোঁ। এই গাঁৱৰ জেগাবিলাকত শীতকাল হোৱাৰ লগে লগে খালডোঙৰ পানী শুকাই মাছ ধৰাটো এটা পৰ্বই চলে। সৰুকালতে ভাইটিয়ে মই মাছ ধৰোঁতে এবাৰ শিঙি মাছে ফুটিছিলে, তেতিয়া আইতাই এই গছজোপাৰ এই আঠাটো সেই শিঙি মাছে ফুটা জেগাডোখৰ দৰৱ হিচাপে ব্যৱহাৰ কৰিবলৈ দিছিলে, যিটো ব্যৱহাৰ কৰি মই বিষটোৰ পৰা উপশম পাইছিলোঁ। নহ'লেতো শিঙি মাছে ফুটিলে মানে বহুত বিষ হয়। ধৰক আপুনি ডাক্তৰী দৰৱৰ ওচৰলৈ যায় মানে তেনে মুহূৰ্তত এই গছজোপাৰ আঠাটোৱে দৰৱ হিচাপে ব্যৱহাৰ কৰিব পৰা যায়। গতিকে ইয়াৰ এই গুণাগুণটোৰ বিষয়েও মই আপোনালোকক যিটো জানো সেইটো ক'লোঁ। হয়তো আৰু বিশেষ কিবাকিবি ইয়াৰ গুণ থাকিব পাৰে, সেই সম্পৰ্কে ইমান নাজানো। তথাপিতো কৈছোঁ যে এই গছজোপা আপুনি যদি নিজৰ বাৰীত দেখে তেতিয়া আনি পেলানি ইনডোৰ প্লাণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰে অথবা আউটডোৰ প্লাণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰে। অকস্মাত যদি আপুনি ঘৰলৈ বোলে শিঙি মাছ খাবলৈ বা শিঙৰা মাছ খাবলৈ কিনি আনিছে, সেই মুহূৰ্তত যদি কাঁইটটোৱে বিন্ধে তেতিয়া এইটো তৎকালীন চিকিৎসা হিচাপে এই গছজোপাৰ ঠাৰিটো ভাঙি ইয়াৰ আঠাটো ব্যৱহাৰ কৰিব পাৰে।
এই সম্পৰ্কে ক'বলৈকে মোৰ এই চমু ইউটিউব ভিডিঅ'টো বনালোঁ। নাজানো আপোনালোকে কেনেকুৱা পায়, যদি ভাল পায় তেতিয়া লাইক কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলিও আশা কৰিলোঁ। ইয়াৰ উপৰি মই ইয়াত জাষ্ট যিটো মই আউটডোৰ প্লান্ট হিচাপে টাবত এইগছজোপা ৰুই থৈছোঁ, পাতটো মৰি গৈছে, তাক দেখাম বুলি কৈছিলোঁ। ইয়াৰ ভিডিঅ'টো শেষতে তাৰ এটা ফটো এড কৰিছোঁ। ঠিক আছে, এইখিনিলৈকে ভিডিঅ'টো বনালোঁ আৰু আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।